অসমলৈ আহি থকা ৰেল লাইনৰ ডবলীকৰণ বা দ্বৈত লাইন কৰি থকা হৈছিলে। এই দ্বৈত লাইন কৰি থকা অৱস্থাত বিশেষকৈ আজৰা কামাখ্যা চেংচন ভায়া গোৱালপাৰা, গোৱালপাৰা হৈ যিটো আমাৰ আজৰা কামাখ্যালৈ ৰাস্তা ৰেল লাইন আহিছে, তাৰ দ্বৈত লাইন কৰিবৰ কাৰণে কিছু ভূমিৰ প্ৰয়োজন হৈছিলে আৰু সেই ভূমি আজি অসম কেবিনেটে, সেয়া চৰকাৰী ভূমি আছিল, 7 বিঘা মৌজা জালুকবাৰী মৌজাৰ আণ্ডাৰত আৰু 1 বিঘা চকৰদৈ মৌজাৰ আণ্ডাৰত এই 8 বিঘা মাটি আজি অসম চৰকাৰৰ কেবিনেটে এপ্ৰুভ কৰিছে ৰেলৱে ডিপাৰ্টমেণ্টলৈকে, যাতে লাইনৰ বহলীকৰণটো হ'ব পাৰে আৰু দ্বৈত লাইন হ'ব পাৰে, যিয়ে আমাৰ যোগাযোগ ব্যৱস্থাত উন্নত কৰিব। গতিকে আজি অসম চৰকাৰে ৰেলৱে বিভাগক এই 8 বিঘা মাটি ট্ৰান্সফাৰ কৰিছে আৰু অসম চৰকাৰে দিয়াৰ কাৰণে কেবিনেটে অনুমোদন দিছে। আপোনালোকে জানে যে আমাৰ 3খন পলিটেকনিক হাজো, মাজুলী আৰু টিংখঙত নিৰ্মাণ হৈ আছিল। তাৰ প্ৰয়োজনীয় এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেলৰ ৰিভেলিডেশ্যন আজি কেবিনেটত আহিছিল আৰু আজিৰ কেবিনেটে হাজো, মাজুলী আৰু টিংখঙত নিৰ্মাণ হৈ থকা পলিটেকনিকৰ কাৰণে 150 কোটি টকাৰ এডমিনিষ্ট্ৰেটিভ এপ্ৰুভেলৰ ৰিভেলিডেশ্যন দিছে। অসমৰ বিভিন্ন ইঞ্জিনিয়াৰিং কলেজ আৰু পলিটেকনিক কলেজত কিছু পাৰ্ট টাইম ফেকাল্টি, 451 জন পাৰ্ট টাইম ফেকাল্টিয়ে কাম কৰি আছিল আৰু এই আমাৰ যিটো শিক্ষাবৰ্ষ, এই শিক্ষাবৰ্ষত কোনো অসুবিধা নহ'বৰ কাৰণে এই 551 জন পাৰ্ট টাইম ফেকাল্টিক আণ্ডাৰ ৰুল 3F তেওঁলোকক ভেকেণ্ট পষ্টৰ এগেইনষ্টত 3F-ত আজি এপইণ্টমেণ্ট দিয়াৰ কথা, বা একাডেমিক ক্লাছবিলাক অসুবিধা নহ'বৰ কাৰণে এই তেওঁলোকক আণ্ডাৰ ৰুল 3F-ত এক্সিষ্টিং ভেকেঞ্চিত এপইণ্টমেণ্ট দিয়াৰ কাৰণে আজিৰ কেবিনেটে এপ্ৰুভেল দিছে। আমাৰ অসম চৰকাৰৰ এটা খুব অভিলাষী আঁচনি হ'ল যে আমি ক্লাছ 9-ত থকা নৱম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলকে আমি চাইকেল দিয়াৰ কথা কৈছিলোঁ আৰু এই চাইকেল দিয়াৰ মূল উদ্দেশ্যটো আছিল যাতে ছাত্ৰ ছাত্ৰীসকলে ৰেগুলাৰলি ক্লাছত উপস্থিত হ'ব পাৰে, ড্ৰপ আউট পাৰ্চেণ্টেজ নোহোৱা হয়। সেই উদ্দেশ্যেৰে আমি এই চাইকেল দিয়াৰ কথা কৈছিলোঁ আৰু আজি অসমত এই ধৰণে অহা ছিজনৰ কাৰণে 3,23,640 ছাত্ৰ ছাত্ৰীক চাইকেল দিবৰ কাৰণে 148.55 কোটি টকা চাইকেল প্ৰকুৰমেণ্টৰ কাৰণে আজিৰ কেবিনেটে ফাইনেন্সিয়েল চেংচন দিছে। গতিকে এই টকাৰে আমি 3,23,640 ছাত্ৰ আৰু ছাত্ৰীক, নৱম মানৰ ছাত্ৰ ছাত্ৰীক আমি চাইকেল দিব পাৰিম আৰু তাৰ ফলত আমি আশা ৰাখোঁ যে ছাত্ৰ ছাত্ৰীসকলৰ দূৰণিবতীয়া ছাত্ৰ ছাত্ৰীসকলৰ স্কুল টাইমলি পাব পাৰিব আৰু স্কুলত ড্ৰপ আউট পাৰ্চেণ্টেজ যথেষ্ট কম হ'ব। সেই উদ্দেশ্য আগত ৰাখি এই আঁচনিখন চলাই থকা হৈছে। 3,23,640 ক্লাছ 9-ৰ এইবাৰ ছাত্ৰ আৰু ছাত্ৰী দুয়োটাই পাব আৰু তাৰ বাবে 148.55 কোটি টকা খৰচ। কাৰ্বি আংলং অট'নমাছ কাউন্সিলে তেখেতসকলৰ শিক্ষকৰ নিযুক্তিৰ প্ৰয়োজনীয়তা উপলব্ধি কৰি 131 জন শিক্ষকক আগতেই নিযুক্তি দিছিলে। সেই নিযুক্তি যদিও বা ষ্টেট গভমেণ্টৰ বা ফাইনেন্স ডিপাৰ্টমেণ্টৰ কংকাৰেঞ্চ নাছিলে, কিন্তু তেখেতসকলৰ প্ৰয়োজনীয়তাৰ তাগিদাত সেই শিক্ষকসমূহ নিযুক্তি দিছিলে আৰু সেই 131 জন শিক্ষকক আজি আমাৰ অসম কেবিনেটে এপ্ৰুভেল দিছে তেওঁলোকৰ নিযুক্তিৰ কাৰণে। কিন্তু তাৰ কাৰণে যিটো প্ৰয়োজনীয় নথিপত্ৰ বা তেওঁলোকৰ যোগ্যতাৰ প্ৰমাণ পত্ৰ, এইখিনি হিলছ এৰিয়া ডিপাৰ্টমেণ্টে চেক কৰিব আৰু চেক কৰাৰ পিছতে তেওঁলোকৰ শিক্ষকৰ যি নিযুক্তি দিছিলে তাক নিয়মীয়াকৰণৰ কাৰণে অসম কেবিনেটে আজি অনুমোদন দিছে। তাৰ লগে লগে অসম চৰকাৰে এইটো আশা ৰাখিছে যে ভৱিষ্যতে যাতে উইদাউট প্ৰায়ৰ এপ্ৰুভেল এনেকুৱা ধৰণৰ নিযুক্তি প্ৰদান নকৰে, তাৰ কাৰণেও অসম চৰকাৰে তেখেতসকলক জনাই দিছে।
গতিকে আজি মুখ্যত এইকেইটা সিদ্ধান্ত আজি কেবিনেটত হৈছিলে। গতিকে আপোনালোক এই সিদ্ধান্তকেইটাৰ বিষয়ে মই জনালোঁ। চাওক, ইয়াতে আমাৰ যিটো আহিছিল কেবিনেটত লোকেল মানুহৰ লগত আলোচনা বিলোচনা কৰিয়ে কৰিছে, তাত চকৰদৈত মাত্ৰ এক বিঘা ভূমি আৰু বাকী যিখিনি ভূমি আছে 7 বিঘা ভূমি আমাৰ জালুকবাৰী মৌজাত। চকৰদৈৰ যিখিনি ভূমি মাত্ৰ 1 বিঘা, সেইখিনি ইতিমধ্যে তাৰ স্থানীয় লোকৰ লগত কথা পাতি সিদ্ধান্ত লোৱা হৈছে। একজেক্ট লোকেশ্যনটো ক'ব নোৱাৰিম, 7 বিঘা মাটি আণ্ডাৰ জালুকবাৰী মৌজা গুৱাহাটী ৰেভিনিউ চাৰ্কলত, যিটো ট্ৰেইন লাইন আজাৰা কামাখ্যা চেংচন ভায়া গোৱালপাৰা, এই ৰাস্তাটো আহোঁতে যিখিনি এইখিনি চৰকাৰী ভূমি, তেওঁলোকৰ লাইন বহলীকৰণৰ কাৰণে দ্বৈত লাইন বনাবৰ কাৰণে প্ৰয়োজন হৈছিল আৰু সেইখিনি কিছুদিনৰ পৰা আলোচনা চলি আছিল আৰু সেইখিনি সম্পূৰ্ণ নিয়মমাফিক ব্যৱস্থা কৰাৰ পিছত আজিৰ কেবিনেটে মাত্ৰ এপ্ৰুভেল দিছে। যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7099017330 অথবা 7099017330।